পাকিস্তানী ক্ৰিকেটাৰৰ এটা টুইটে জুই লগাইছে ভাৰতত। টুইটাৰত যেন যুদ্ধ সদৃশ পৰিৱেশ। কিন্তু কি টুইট কৰিছিল পাকিস্তানী ক্ৰিকেটাৰে? সীমান্ততেই হওক বা খেলপথাৰতেই হওক, ভাৰত আৰু পাকিস্তান মানেই যেন আজন্ম শত্ৰু। ভাৰত পাকিস্তান বুলিলেই উন্মাদ হৈ পৰে উভয় দেশৰ জনসাধাৰণ। এবাৰ 28 আগষ্টত দেখা যাব পুনৰ এই উন্মাদনা। কিয়নো 27 আগষ্টৰ পৰা আৰম্ভ হ'ব এছিয়া কাপ 2022 আৰু 28 আগষ্টত ভাৰত পাকিস্তানৰ মেচ। আৰু ইয়াকে লৈ দুই দেশৰ মাজত তীব্ৰ উত্তেজনা। উভয় দেশৰ ক্ৰিকেটাৰ সাজু হৈছে খেলপথাৰৰ যুদ্ধলৈ। কিন্তু তাৰ মাজতে প্ৰাক্তন পাকিস্তানী ক্ৰিকেটাৰ ৱাকাৰ ইউনিছৰ এটা টুইটে ভাৰতত উত্তেজনা দুগুণ বৃদ্ধি কৰিছে। দৰাচলতে ভাৰতৰ বিৰুদ্ধে 28 আগষ্টৰ মেচখনত আঘাতৰ বাবে পাকিস্তান টীমৰ পৰা বাহিৰত থাকিব দলটোৰ মুখ্য বলাৰ শাহিন আফ্ৰিদি। শাহিন আফ্ৰিদিয়ে টীম পাকিস্তানৰ জয়ত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। বলাৰগৰাকী দলটোৰ পৰা বাহিৰত থাকিবলগীয়া হোৱাৰ বাবে চিন্তিত হৈ পৰিছে পাকিস্তান। তাৰ মাজতে পাকিস্তানৰ প্ৰাক্তন ক্ৰিকেটাৰ ৱাকাৰ ইউনিছে এই টুইটটোত লিখিছে যে শাহিনৰ এই আঘাত ভাৰতৰ টপ অৰ্ডাৰ বেটছমেনৰ বাবে হ'ব ডাঙৰ সকাহৰ খবৰ। আৰু ৱাকাৰ ইউনিছৰ এই টুইটটোৱে যেন জুই লগালে ভাৰতীয় অনুৰাগীৰ মাজত। তাৰ পাছতে পাকিস্তানী ক্ৰিকেটাৰজনক ভাৰতৰ অনুৰাগীয়ে উভতি ধৰে। কোনোবাই কৈছে পাকিস্তানৰ দলটোৱে ইতিমধ্যে পৰাজয়ৰ অজুহাত দেখুৱাইছে। তাৰ পাছত কোনোবাই ৱাকাৰ ইউনিছক কৈছে যদি আপোনাৰ দলটোৰ মাত্ৰ এজন খেলুৱৈয়ে দৌৰে তেন্তে আপোনাৰ দলটো কতো। এফালে 28 আগষ্টত টীম ইণ্ডিয়াৰ বাহিৰত থাকিব জসপ্ৰীত বুমৰাহ আৰু মহম্মদ শামী। জসপ্ৰীত বুমৰাহ অনুপস্থিতিত দলটোৰ বলিং লাইন কিছু শক্তি কমিব বুলি ধাৰণা কৰা হৈছে যদিও ক্ৰিকেট বিশ্লেষকসকলে তেনে ধাৰণাক নৎসাত কৰিছে। এছিয়া কাপত টীম ইণ্ডিয়াত থাকিব ৰোহিত শৰ্মা, অধিনায়ক কে এল ৰাহুল, উপ অধিনায়ক বিৰাট কোহলি, সূৰ্য কুমাৰ যাদৱ, দীপক হুদা, ঋষভ পন্ত, দিনেশ কাৰ্তিক, হাৰ্দিক পাণ্ডিয়া, ৰবীন্দ্ৰ জাদেজা, আৰ অশ্বিন, যুজবেন্দ্ৰ চাহাল, ৰবি বিষ্ণয়, ভুৱনেশ্বৰ কুমাৰ, আৰ্শদীপ সিং আৰু আবেজ খান। এতিয়ালৈকে পাকিস্তানৰ বিৰুদ্ধে ভাৰতে খেলা মুঠ 200খন মেচত ইয়াৰ টেষ্ট মেচ খেলিছে 59খন। ভাৰতে জয়লাভ কৰিছে 9খনত, পাকিস্তানে 12খনত। এদিনীয়া খেলিছে 232খন, ভাৰতে জয়লাভ কৰিছে 55খন, পাকিস্তানে 73খন। টি টুৱেণ্টি খেলিছে 9খন, ভাৰতে জয়লাভ কৰিছে 6খনত আৰু পাকিস্তানে 2খনত। এবাৰ 28 আগষ্টত খেলপথাৰত টীম ইণ্ডিয়াই ফেভাৰিট হিচাপে অৱতীৰ্ণ হ'ব বুলি ক্ৰিকেট বিশ্লেষকসকলে ইতিমধ্যে মন্তব্য কৰিছে। কিয়নো টীম ইণ্ডিয়াত আছে ৰোহিত শৰ্মা, বিৰাট কোহলি, কে এল ৰাহুলৰ দৰে বিধ্বংসী বেটছমেন আৰু যিকোনো মুহূৰ্ততে দলৰ গতি সলাব পৰা আৰ অশ্বিন, ভুৱনেশ্বৰ কুমাৰ দৰে বলাৰ। নিউজ ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।